বিশ্বৰ ৰাজনীতিত নোহোৱানুপোজা ঘটনা ভাৰতত। ৰাজনৈতিক দলে কাৰ পৰা কিমান লৈ চান্দা, জনাৰ অধিকাৰ নাই ৰাইজৰ। উচ্চতম ন্যায়ালয়ে উদঙালে অনিয়ম। গোপনকৈ ধন সংগ্ৰহৰ প্ৰয়োজনীয়তা কিয়? সান্দহ খোৱা বালি তল পৰিব নেকি শাসকীয় পক্ষৰ? দলীয় পুঁজি সংগ্ৰহৰ নামত দুৰ্নীতিৰ অভিযোগ। ইমান দিনে দেশত সংঘটিত হৈ আহিছে নোহোৱানুপোজা ঘটনা। দেশ চলোৱা ৰাজনৈতিক দলৰ পুঁজিৰ উৎস সেয়া জনাৰ অধিকাৰ নাই ৰাইজৰ। কৰ পৰা আহে, কোনে দিয়ে কিম্বা কিমান দিয়ে, সেই সন্দৰ্ভত অজ্ঞ জনতা জনাৰ্দন। মোদী চৰকাৰে 2018 চনত প্ৰৱৰ্তন কৰা নতুন নিয়মক লৈ উচ্চতম ন্যায়ালয়ে প্ৰশ্ন কৰাৰ লগে লগে ৰাজনৈতিক দলৰ সংগৃহীত পুঁজিক লৈ এতিয়া ব্যাপক চৰ্চা। ৰাজহুৱা হ'ব লাগিব ৰাজনৈতিক দলৰ চান্দাৰ উৎস, লুকুৱাব নোৱাৰিব তথ্য। পৰিচয় লুকুৱাই কোনোৱে ৰাজনৈতিক দলক দিব নোৱাৰিব চান্দা, সকলো হ'ব লাগিব ৰাজহুৱা। উচ্চতম ন্যায়ালয়ে ৰাজনৈতিক দলৰ চান্দা সন্দৰ্ভত দিছে গুৰুত্বপূৰ্ণ নিৰ্দেশ। উল্লেখযোগ্য যে মোদী চৰকাৰে নিৰ্বাচনী বণ্ড ব্যৱস্থা প্ৰয়োগ কৰিছিল, সেই অনুসৰি ৰাজনৈতিক দলক পুঁজি যোগানৰ ক্ষেত্ৰত আছিল গোপনীয়তা। অৰ্থাৎ কোনটো দলক কোনে কিমান চান্দা দিলে বা পুঁজি যোগান ধৰিলে সেয়া ৰাজহুৱা হোৱা নাছিল। কেৱল ৰাজনৈতিক দলসমূহে লাভ কৰা পুঁজিৰ মুঠ পৰিমাণহে ৰাজহুৱা কৰা হয়। এছ বি আইৰ পৰা বণ্ড কিনি চান্দা দিছিল পুঁজিপতিয়ে, সেয়েহে পুঁজিপতিয়ে কোনটো ৰাজনৈতিক দলক কিমান পুঁজি যোগান ধৰিছে সেয়া ৰাজহুৱা হোৱা নাছিল। কিন্তু উচ্চতম ন্যায়ালয়ে অবিলম্বে বণ্ড ব্যৱস্থা বন্ধ কৰিবলৈ উচ্চতম ন্যায়ালয়ক নিৰ্দেশ দিছে। এই ব্যৱস্থা অসাংবিধানিক আৰু ক্ষতিকাৰক আখ্যা দিছে উচ্চতম ন্যায়ালয়ে। নিৰ্বাচনী বণ্ড সংক্ৰান্তীয় সকলো তথ্য 6 মাৰ্চৰ ভিতৰত এছ বি আইয়ে জমা দিব লাগিব নিৰ্বাচন আয়োগক। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ। বিশ্বৰ ৰাজনীতিত নোহোৱানুপোজা ঘটনা ভাৰতত। ৰাজনৈতিক দলে কাৰ পৰা কিমান লৈ চান্দা, জনাৰ অধিকাৰ নাই ৰাইজৰ। উচ্চতম ন্যায়ালয়ে উদঙালে অনিয়ম। গোপনকৈ ধন সংগ্ৰহৰ প্ৰয়োজনীয়তা কিয়? সান্দহ খোৱা বালি তল পৰিব নেকি শাসকীয় পক্ষৰ? দলীয় পুঁজি সংগ্ৰহৰ নামত দুৰ্নীতিৰ অভিযোগ। ইমান দিনে দেশত সংঘটিত হৈ আহিছে নোহোৱানুপোজা ঘটনা। দেশ চলোৱা ৰাজনৈতিক দলৰ পুঁজিৰ উৎস সেয়া জনাৰ অধিকাৰ নাই ৰাইজৰ। কৰ পৰা আহে, কোনে দিয়ে কিম্বা কিমান দিয়ে, সেই সন্দৰ্ভত অজ্ঞ জনতা জনাৰ্দন। মোদী চৰকাৰে 2018 চনত প্ৰৱৰ্তন কৰা নতুন নিয়মক লৈ উচ্চতম ন্যায়ালয়ে প্ৰশ্ন কৰাৰ লগে লগে ৰাজনৈতিক দলৰ সংগৃহীত পুঁজিক লৈ এতিয়া ব্যাপক চৰ্চা। ৰাজহুৱা হ'ব লাগিব ৰাজনৈতিক দলৰ চান্দাৰ উৎস, লুকুৱাব নোৱাৰিব তথ্য। পৰিচয় লুকুৱাই কোনোৱে ৰাজনৈতিক দলক দিব নোৱাৰিব চান্দা, সকলো হ'ব লাগিব ৰাজহুৱা। উচ্চতম ন্যায়ালয়ে ৰাজনৈতিক দলৰ চান্দা সন্দৰ্ভত দিছে গুৰুত্বপূৰ্ণ নিৰ্দেশ। উল্লেখযোগ্য যে মোদী চৰকাৰে নিৰ্বাচনী বণ্ড ব্যৱস্থা প্ৰয়োগ কৰিছিল, সেই অনুসৰি ৰাজনৈতিক দলক পুঁজি যোগানৰ ক্ষেত্ৰত আছিল গোপনীয়তা। অৰ্থাৎ কোনটো দলক কোনে কিমান চান্দা দিলে বা পুঁজি যোগান ধৰিলে সেয়া ৰাজহুৱা হোৱা নাছিল। কেৱল ৰাজনৈতিক দলসমূহে লাভ কৰা পুঁজিৰ মুঠ পৰিমাণহে ৰাজহুৱা কৰা হয়। এছ বি আইৰ পৰা বণ্ড কিনি চান্দা দিছিল পুঁজিপতিয়ে, সেয়েহে পুঁজিপতিয়ে কোনটো ৰাজনৈতিক দলক কিমান পুঁজি যোগান ধৰিছে সেয়া ৰাজহুৱা হোৱা নাছিল। কিন্তু উচ্চতম ন্যায়ালয়ে অবিলম্বে বণ্ড ব্যৱস্থা বন্ধ কৰিবলৈ উচ্চতম ন্যায়ালয়ক নিৰ্দেশ দিছে। এই ব্যৱস্থা অসাংবিধানিক আৰু ক্ষতিকাৰক আখ্যা দিছে উচ্চতম ন্যায়ালয়ে। নিৰ্বাচনী বণ্ড সংক্ৰান্তীয় সকলো তথ্য 6 মাৰ্চৰ ভিতৰত এছ বি আইয়ে জমা দিব লাগিব নিৰ্বাচন আয়োগক। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।